নমস্কার, অনুক খবরের স্টুডিওত নানা। বিজেপির নেতা কর্মীর হাতে হাতে অনুজ্ঞাপত্র থাকা বন্দুক, মন্ত্রীর খনিষ্ঠের হাতে হাতে অনুজ্ঞাপত্র থাকা বন্দুক লয় নিশা ঘরে ঘরে সুমায় চলাই আহিছে অত্যাচার। মামর মরিয়া সমষ্টির বাবে ই এক চিন্তনীয় বিষয়। এই মন্তব্য প্রকাশ অসম প্রদেশ কংগ্রেস কমিটির সাধারণ সম্পাদক খুরুজ দিহিঙিয়ার। মামৰা সমষ্টিলৈ 90 দশকৰ পৰিৱেশ ঘূৰি আহিছে। 90 দশকত সংঘটিত হোৱা গুপ্তঘাতক এতিয়া মুক্ত হৈতালৈ পৰিণত হৈছে বিজেপি চৰকাৰৰ দিনত। বিজেপি নেতাকৰ্মী হাতে হাতে অনুজ্ঞাপত্ৰ থকা বন্দুক, মন্ত্ৰীৰ ঘনিষ্ঠই হাতে হাতে অনুজ্ঞাপত্ৰ থকা বন্দুক লৈ নিশা ঘৰে ঘৰে সুমাই চলাই আহিছে অত্যাচাৰ। মামৰীয়া সমষ্টিৰ বাবে ই এক চিন্তনীয় বিষয়। এই মন্তব্য অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক খুৰুজ দিহিঙিয়াৰ। খুৰুজ দিহিঙিয়াৰ মতে এসময়ত সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াত, পৰৱৰ্তী সময়ত আলফা, তাৰ পৰৱৰ্তী সময়ত চালফা, তাৰপিছত বিজেপি, তাৰপিছত বিধায়ক, মন্ত্ৰীৰ পুনৰ বন্দুকৰ ঝঞ্ঝনি মহামৰাত এই কথা চিন্তিত কৰি তুলিছে বৰ্তমান নৱপ্ৰজন্মক। ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভত তথা নতুন ৰাজনৈতিক দল অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ ওপৰতো প্ৰতিক্ৰিয়া প্ৰকাশ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক খুৰুজ দিহিঙিয়াৰ। ৰাজনৈতিক দল গঠন হৈছে অসম আৰু অসমীয়া সুৰক্ষাৰ স্বাৰ্থত, জাতীয়তাবাদী চিন্তা চৰ্চাই তেওঁলোকৰ গুৰুত্ব। গতিকে আমি শুভেচ্ছা জনাইছোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে, সদায় থাকিব। ঠিক তেনেকৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰো আমি তেওঁলোকৰ প্ৰতিও আমাৰ শ্ৰদ্ধা আছে। শিক্ষক মুক্তি সন্মান সমিতিয়ে অসমৰ বিভিন্ন সমস্যাৰ ওপৰত সদায় জাগ্ৰত পৰিগণিত হৈছে, তেওঁলোকৰ প্ৰতি আমাৰ শুভেচ্ছা আছে। কিন্তু ৰাজনৈতিক তেওঁলোকৰ যি দৰ্শন, তেওঁলোকৰ যি চিন্তা চৰ্চা, সেই সম্পৰ্কে আমি হয়তো সময় পাইছোঁ। চব দুটাকৈ ৰাজনৈতিক দল গঠন হৈছে অসম আৰু অসমীয়া সুৰক্ষাৰ স্বাৰ্থত, জাতীয়তাবাদী চিন্তা চৰ্চাই তেওঁলোকৰ গুৰুত্ব। গতিকে আমি শুভেচ্ছা জনাইছোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে, সদায় থাকিব। ঠিক তেনেকৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰো আমি তেওঁলোকৰ প্ৰতিও আমাৰ শ্ৰদ্ধা আছে। শিক্ষক মুক্তি সংগ্ৰাম সমিতি ষ্টুডিঅ' মজিয়াৰ পৰা মই নানা বিদায় লৈছোঁ। চাই থাকিব পৰৱৰ্তী খবৰৰ বাবে পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।